প্ৰথম যেতিয়া মই নাটক কৰিছিলোঁ ফুকন হলত মিলন মন্দিৰত তেনেকৈ নাটক চাব যাওঁ, নাটকৰ প্ৰতি যিটো মোৰ হাবিয়াস সেই তেতিয়া মই সেইবিলাক ষ্টেজত নাটক যিসকল সেই আছিলে বৰপেটাৰ এই সেই মানুহবিলাকক মোৰ লগ পোৱা চোৱাৰ অভিনয় দেখাৰ সৌভাগ্য হৈছিল। আৰু তেতিয়া সেই দুয়োখন ঠাইত, অৱশ্যে অসমৰ প্ৰত্যেক ঠাইতে সংস্কৃতিৰ হেৰিটো আছেই,